নমস্কাৰ চাই বদাসকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰত পেঞ্চন আৰু দৰমহা বৃদ্ধি সম্বন্ধীয় ভালেকেইটা শেহতীয়া খবৰ প্ৰভাৱ পাইছে আৰু সেয়েহে আমি আপোনালোকৰ সময় নলগাকৈ আমি প্ৰথম খবৰটো ক'বলৈ ওলাইছোঁ যে যদিহে আপোনাৰ কৰ্মচাৰী এজন অৱসৰ গ্ৰহণ কৰাৰ সময়ত যদিহে তেওঁৰ পি পি অ' প্ৰস্তুত নহয় পি পি অ' মানে পেঞ্চন পে'মেণ্ট অৰ্ডাৰখন যদিহে নহয় তেনেহ'লে তেওঁ পেঞ্চন নাপাব এই ক্ষেত্ৰত এক ভাল খবৰ যে যেতিয়ালৈকে আপোনাৰ পি পি অ' নহ'ব তেতিয়ালৈকে আপোনালোকে প্ৰফেচনেল পেঞ্চন লাভ কৰিব হয় চাৰ্ভিসকল আপোনালোকে অৱসৰ গ্ৰহণ কৰা দিনৰ পৰা যদিহে আপোনাৰ পি পি অ' প্ৰস্তুত নহয় তেনেহ'লে আপোনালোকে প্ৰফেচনেল চেলাৰী লাভ কৰি থাকিব এই ক্ষেত্ৰত আপোনালোকে পেঞ্চনৰ পৰা বঞ্চিত নহ'ব আৰু এই ক্ষেত্ৰত অসম চৰকাৰে এক শেহতীয়া জাননীয়ে আকাৰে জনাইছে যে আপুনি অৱসৰ গ্ৰহণ কৰাৰ ছয় মাহ আগতে আপোনালোকে কৃতজ্ঞতা প'ৰ্টেলত মানে আপোনালোকৰ নিজৰ নিজৰ জিলাত আপোনালোকে সেয়া অনলাইনৰ জৰিয়তে আবেদন কৰিব আৰু যাৰ ফলত আপোনালোকে অৱসৰ গ্ৰহণ কৰাৰ সেই নিশ্চিত দিনাখনেই আপোনালোকে পি পি অ' পাবলৈ সক্ষম হ'ব আৰু যাৰ ফলত আপোনালোকে আৰ্থিক অনাটনৰ সন্মুখীন হ'ব নালাগিব এতিয়া আমি আন এটা খবৰ দিবলৈ ওলাইছোঁ সেয়া হ'ল পেঞ্চনাৰসকলৰ আপোনাৰ কোমোটেশ্যন ৰেষ্টুৰেশ্যনৰ যি সময়সীমা আছে যদিহে আপোনাৰ পেঞ্চনৰ পৰা কম্পিটেশ্যন কৰা হয় আৰু যদিহে কিবা কাৰণত যদিহে পেঞ্চনভোগীজনৰ মৃত্যু হয় তেনেস্থলত সেই কম্পিটেশ্যনৰ টকাখিনি কৰ্তন কৰা নহ'ব কিয়নো সেই টকাখিনি আপোনাৰ মাপ দিয়া হ'ব আৰু যাৰ ফলত ঘৰৰ মানুহে সম্পূৰ্ণ আপোনাৰ ফেমিলি পেঞ্চন পাবলৈ সক্ষম হ'ব এয়াও নিশ্চয় এক ভাল খবৰ এতিয়া আমি আন এটা খবৰ দিবলৈ ওলাইছোঁ যে এই ক্ষেত্ৰত দেখা যায় যে কৰ্মচাৰী এজন অৱসৰ গ্ৰহণ কৰাৰ আপোনাৰ কিছুদিন আপোনাৰ ছয় সাত বছৰলৈকে তেওঁলোকে ফুল পেঞ্চন লাভ কৰে আৰু তাৰপিছত আপোনাৰ কমকৈ পেঞ্চন পায় যার ফলত আপনার ফেমিলি পেনশন তেওঁলোকেও কমকৈ পেনশন পাবলৈ আৰম্ভ কৰে আৰু যার ফলত ভারত পেন্সনভোগী সমাজে চৰকাৰক অনুরোধ জানাইছে যে যাতে ফেমিলি পেনশনের ক্ষেত্রে কম করা নহয় পূর্বতে যানকে পাই আসলে সেয়াই যাতে লাভ করে পরবর্তী সময় যাতে ফেমিলি পেনশনেরপরা যাতে কমকৈ পেনশন লাভ নকরে এটি আমি আপোনালোকক ঘুরিতে আন এটা খবর দিবলৈ ওলাইছো যে সেয়া হ'ল দেখা যায় যে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে তেওঁলোকে নমিনীৰ নাম অন্তৰ্ভুক্ত নকৰে আৰু সেয়েহে ভগৱানে নকৰক যদিহে কিবা কাৰণত কৰ্মচাৰীজনৰ নাইবা পেঞ্চনাৰজনৰ যদিহে মৃত্যু হয় তেনেহ'লে আপোনাৰ ঘৰৰ মানুহে আপোনাৰ নমিনী নথকাৰ ফলত তেওঁলোকে আপোনাৰ পেঞ্চন ফেমিলি পেঞ্চন পাবলৈ সক্ষম হয় আৰু সেয়েহে যাৰ ফলত চৰকাৰে এক জাননীযোগে জনাইছে যে কৰ্মচাৰীসকলে আনহাতে পেঞ্চনাৰসকলে যাতে তেওঁলোকে উপযুক্ত নমিনীৰ নাম যাতে এতিয়াই অন্তৰ্ভুক্ত কৰে যাতে পৰৱৰ্তী সময়ত কিবা অঘটন হ'লে ঘৰৰ মানুহে নাইবা ল'ৰা ছোৱালীয়ে নাইবা পত্নীয়ে যাতে ফেমিলি পেঞ্চন পাবলৈ সক্ষম হয় এতিয়া আমি ক'বলৈ ওলাইছ যে আপোনাৰ পয়সত্তি বছৰ বয়সত পাঁচ শতাংশ পেঞ্চন সত্তৰ বছৰ বয়সত দহ শতাংশ পেঞ্চন আনহাতে পঁয়ত্তৰ বয়সত পোন্ধৰ শতাংশ পেঞ্চন আনহাতে আশী বছৰ বয়সত বিশ শতাংশ পেঞ্চন যি দিয়া হয় এডিশ্যনেল পেঞ্চন লাভ কৰে পেঞ্চনভোগীসকলে বিশেষকৈ আপোনাৰ আশী বছৰ হ'লে যেতিয়া যি বিশ শতাংশ পেঞ্চন পায় তাৰ সলনি আপোনাৰ প্ৰতি বছৰে এই ক্ষেত্ৰত বয়স অনুপাতে পেঞ্চন বঢ়াব লাগে বিশেষকৈ আপোনাৰ পঁয়চল্লিছ বছৰ বয়সত পাঁচ সত্তৰত দহ আৰু পঁয়সত্তৰ বয়সত পোন্ধৰকৈ বয়স অনুপাতে পেঞ্চন বঢ়াবলৈ ভাৰত পেঞ্চনভূষী সমাজে চৰকাৰক জনাইছে আৰু এই ক্ষেত্ৰত আন এক শেহতীয়াকানেই আপোনাৰ কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা প্ৰকাশ পাইছে যে এতিয়াৰ পৰা আপোনাৰ ত্ৰিছ জুন তাৰিখে অৱসৰ গ্ৰহণ কৰিবলগীয়া কৰ্মচাৰীসকলে তেওঁলোকে এক এক্সট্ৰা ইনক্ৰিমেণ্ট লাভ কৰিব আৰু এই ক্ষেত্ৰত এই কথাটো ডিপেণ্ড গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰলৈ ওচৰলৈ গুচি গৈছে আৰু তাৰ ফালৰ পৰা পৰৱৰ্তী জাননী প্ৰকাশ পালেই কৰ্মচাৰীসকলে জুন মাহত অৱসৰ গ্ৰহণ কৰা কৰ্মচাৰীয়ে এটা এক্সট্ৰা ইনক্ৰিমেণ্ট পাবলৈ সক্ষম হ'ব সেয়েহে সন্মুখত লোকসভা নিৰ্বাচন আৰু সেয়েহে লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনভোগী সংগঠনসমূহে চৰকাৰক বাৰম্বাৰ অনুৰোধ জনাইছে যে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে পাবলগীয়া তেওঁলোকৰ বয়স অনুপাতে তেওঁলোকৰ পেঞ্চন বৃদ্ধি দৰমহা বৃদ্ধি আপোনাৰ অষ্টম দৰমহা আয়োগৰ লগতে পুৰণা পেঞ্চন আঁচনি প্ৰৱৰ্তন আৰু লগতে ফেট ফেক্টৰী বৃদ্ধি সম্বন্ধীয় অঁ যাতে সম্পূৰ্ণ ভাল খবৰসমূহ চৰকাৰে যাতে নিশ্চয় লোকসভা নিৰ্বাচনৰ আগে আগে নিবা বাজেটৰ আগে আগে যাতে ঘোষণা কৰে সেয়েহে গুৰুত্বপূৰ্ণ ভিডিঅ'টো নিশ্চয় এটা লাগি যাব আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাসকলৰ সৈতে জড়িত হৈ সেইটো খবৰ তেতিয়া সৰহে সকলোতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চাবলৈ ধন্যবাদ